হয় নিশ্চিতকৈ ক'ব লাগিব। ইতিমধ্যে যোৱাকালিৰ পৰা লখিমপুৰত যি 101 টকা 51 পইচা ইতিমধ্যে পেট্ৰলৰ দাম হৈছে, মোৰ সহযোগী দেখুৱাইছে ইতিমধ্যে 101 টকা পেট্ৰলৰ দাম। আৰু ডিজেল ডিজেল কা দাম কিমান আছে? ডিজেল কা আপোনাৰ 93.66 93.66 63.64 ডিজেল, আৰু 101.51 টকা পেট্ৰলৰ দাম, পাৰ লিটাৰ পেট্ৰলৰ দাম 101.51 টকা লখিমপুৰত সদ্যহতে হৈছে। ইতিমধ্যে মোৰ লগত এগৰাকী ব্যক্তি আছে, গ্ৰাহক আছে, মই তেখেতৰ পৰা জানিম কি ক'ব দাদা, এই মুহূৰ্তত 101.51 টকা দি আপুনি পেট্ৰল ভৰাইছে, কি ক'ব? কি কৰিব আৰু, এতিয়া চৰকাৰে তেলৰ পেট্ৰলৰ দামটো বঢ়াই দিছে, এতিয়া জনসাধাৰণে মাধমাৰ মানে মাতন মাৰিব লগা হৈছে চৰকাৰে। হয় হয়, এতিয়া বিপদ হৈছে আমাৰ, আৰু আমি চলিবলৈ আমাৰ অসুবিধা, তেল মানে আৰু চলাব নোৱাৰি আৰু, বাইক বা গাড়ী চলাব নোৱাৰে এনেকুৱা হৈছে, তাৰমানে দিনক দিনক দাম বঢ়াই গৈ আছে, উপায় নাই আৰু। যিহেতু পেট্ৰল বা ডিজেল এটা অত্যাৱশ্যকীয় সামগ্ৰী, এই সামগ্ৰীসমূহৰ দাম তেওঁলোকে অলপ কমাব লাগে, কিন্তু ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় বজাৰতো ইমান দাম নহয় বুলি আমি গম পাইছোঁ, গতিকে তাৰ ক্ষেত্ৰত অসমত বা ভাৰতত বহুত যথেষ্ট দাম বেছি। সেইটো আৰু চৰকাৰে কি কৰিছে আৰু কি বুলি ক'ম আৰু, এতিয়া বৃদ্ধিটো হৈছে, বহুত কৰিছে, ইমান কৰিব নালাগে, অলপ সীমিত কিবা এটা কৰক, অভাৱ মানে বেছি হৈছে, তাৰমানে আৰু বেছি কৰিছে। হয়, নিশ্চিত ক'ব লাগিব, সৰ্বকালৰ ক্ষেত্ৰত অতিকে দাম বৃদ্ধি পাইছে লখিমপুৰত, ইতিমধ্যে 101.57 টকা 101.57 টকা ইতিমধ্যে, য'ত নেকি 1 লিটাৰ তেল কিনিবলৈ গ'লে ইমানখিনি খৰচ কৰিব লাগিব, গ্ৰাহকসকলো যথেষ্ট অসুবিধা সৃষ্টি হৈছে। দাদা, আপোনাৰ পৰা জানিব বিচাৰিম, আপুনি পেট্ৰল কিনিবলৈ আহিছে 101.57 টকা, কি ক'ব এই মুহূৰ্তত আপোনাৰ অনুভৱ কি? অনুভৱ আৰু কি, এতিয়া কি কৰোঁ আৰু, এইটোতো এতিয়া বাঢ়িলে আৰু এইটো কি কৰিম, এতিয়া আমি এনেকৈ চলিব লাগিব আৰু, অসুবিধা হৈছে, এইটো যথেষ্ট অসুবিধা হৈছে, কিন্তু আমাৰ লেখীয়া মানুহে 101 টকাত পেট্ৰল কিনি চলোৱাটো আমাৰ বৰ অসুবিধা। হয়তো আপুনি হেলমেটটো খুলিলে, হয়তো আপুনি প্ৰথমবাৰ কাৰণে 101 টকা দি এনেকৈ, নাই এইটো প্ৰথমবাৰ, এইটোৱে প্ৰথমবাৰ। নিশ্চিতকৈ ক'ব লাগিব, অভিলেখ সৃষ্টি কৰি ইতিমধ্যে চেঞ্চুৰী কোবাইছে অসমৰ লখিমপুৰ জিলা, 101 টকা সৰ্বাধিক লখিমপুৰ জিলাত হৈছে, কিন্তু এটা কথা ক'ব লাগিব, সৰ্বাধিক লখিমপুৰ জিলাত, অন্যান্য জিলাসমূহত 100 টকা বা 120 পইচা 30 পইচা এনেকৈ বাঢ়িছে, আৰু ইতিমধ্যে ডিজেলৰ যি দাম হৈছে 63.66 টকা 93.66 টকা 10-12 দিন পহলে কম হুয়া থা, লেকিন ফির দুবারা বড়না স্টার্ট হো গিয়া, মানে আবি যো বড় রহা বড়ি রহা বড়ি রহা। আর নিশ্চিত কবলে যে বৃদ্ধি হয়েছে, এবাৰৰ কাৰণেও কম হ'বলৈ কমা নাই মোৰ লগত, আৰু এগৰাকী ইয়াত ইতিমধ্যে গ্ৰাহক আহি পৰিছে, তেখেতে এখন নতুন স্কুটি কিনি আনিছে, আপুনি এখন নতুন স্কুটি কিনি আনিছে, কিন্তু আপোনাৰ দুখৰ কথা যে 101.57 টকা পেট্ৰলৰ দাম, কি ক'ব? হয়, আমি বহুত দুখিত এইটো কাৰণে, আজি আমাৰ পেট্ৰলৰ কাৰণে আমি গাড়ী মটৰ চলাব নোৱাৰা হৈছোঁ, যি কাৰণে আজি আমাৰ বস্তুৰ দাম ইমানখিনি বাঢ়ি গৈছে, অকল তেলৰ জহতেই হৈছে, আমি বিজনেছ কৰা মানুহ, আমি আজি চলিবৰ কাৰণে বহুত এটা আমাৰ টান হৈ পৰিছে, চৰকাৰে যদি তাৰ ওপৰত ব্যৱস্থা নলয় আমাৰখিনি মানুহৰ কাৰণে এটা বৰ ডাঙৰ বিষয় হৈ পৰিছে, বহুত অসুবিধা হৈছে। হয় পেট্ৰল ডিজেলৰ দামৰ জহতে আমাৰ আজি মূল্য বৃদ্ধি হৈছে, তেওঁলোকে এইবাৰেই হৈছে, আমি জন্মৰ পৰা 101 টকা তেল মানে ভৰাবলগীয়া হৈছে, এইটো আমাৰ কাৰণে এটা বৰ দুখৰ বিষয়। হয়, নিশ্চয়কৈ ক'ব লাগিব, অতি দুখৰ কথা যে 101.57 টকা লখিমপুৰত বৰ্তমান পেট্ৰলৰ আজিৰ তাৰিখত, আজি যিহেতু 8 অক্টোবৰ 2021 আজিৰ তাৰিখত 101.57 টকা পেট্ৰলৰ দাম, এনেদৰে পেট্ৰল বা ডিজেল কিনিবৰ কাৰণে গ্ৰাহকসকলে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে, তেওঁলোকে চলিবৰ কাৰণে চৰকাৰৰ প্ৰতি এটা বিনম্ৰ অনুৰোধ কৰিছে যাতে অন্যান্য সামগ্ৰীসমূহৰ দৰে এই অত্যাৱশ্যকীয় যি পেট্ৰল ডিজেল গেছ চিলিণ্ডাৰ আছে সেইসমূহৰ দাম যাতে তেওঁলোকে অলপ হ'লেও কমাই যাতে গ্ৰাহক ৰাইজৰ কাৰণে যাতে অকণমান সুদৃষ্টি দিয়ে তাৰ কাৰণে সকলো আহ্বান জানাইছে।